Hey, ahil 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 aku khaplangkai. Logot ahil aru eta bundhu melukai. বন্ধু লগ লাগি সুয়ালি সাব যাই যৌতু করে দাবি করি বহু খেদা খাই খাপলাং মেলো টিলিঙা কাই বুন্দা কেকরি মরমি বাই রহিলা মহিলা পিলিঙা তাই রিঙ্কি পিঙ্কি দুয়ো তাই ওই প্রেম সাগরত পরি হাই ওই হাবা ধুরি খাই আহিল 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 আকু খাপলাং কাই রহিলার প্রেমত টিলিঙা উঠিল জ্বর বুন্দা পড়িল কেকরির প্রেমত কতে মরা মর টিলিঙা বুড়াই সুবিধা বুঝি খাপলাঙত ঠগাই ফাংফুং করি পারে মানে টাকা পয়সা খায় নমিতার প্রেমত পরি ভাই খাপলাঙে ও পিতন খাই দুজনী কই বিয়া পাতি দুখর সীমা নাই দুই হতিনি কাজিয়া করে মনত শান্তি নাই আহিল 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 আকৌ খাপলাং কাই আহিল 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 আকৌ খাপলাং কাই ভেবা লাগি চাই আছে নিদিয়ে কিয়া না মানে মই অকমান তোমাক দেখা দেখা চিনাকি চিনাকি আপন আপন নিজর নিজর লাগিছে সেইকাৰণে চাই আছো আৰু ময়ো আপোনাক চিনি পাওঁ হা হয় না এ লগেন মাষ্টৰৰ জীয়েকৰ বিয়াত গৈছিল নে আপুনি অ তুমি ঠিকে কৈছা তাতেই দেখিছিলোঁ অ পিছে তোমাৰ নামটো কিনো নমিতা ইমান মিঠা তোমার নামতো জেনে মানু তেনে একদম পক্কা অমিতা আপনার নাম মোর নাম তো খাপলা অনকমন নাম বেয়ারে কি মোর নাম তো একদম সুপার ধুনিয়া নাম পিছে ভন্টি তোমার নাম তো মোর নাম তো জয়া বিরাট ধুনিয়া মায়া লগা নাম এনে আপনার ঘর মোর ঘর এই দোকানের পিছফালে পিছে ভন্টি তোমার ঘর কো পিছে কার ঘরের ছোৱালী তুমি মোর বাবার নাম মদন মহেজার বাড়ি গাঁও থাকু
ঠিতৰ হে গাঁৱটো যাই থাকো পানী খাবা মানে কি এবাৰ পিছে আপুনি হেফালে গলে নমিতাহঁতৰ ঘৰ সোমাই আহিব কেন সোমাম মাটি সোমাব লাগিব আৰু চাহ আৰু কিবা কিবি পানী চানি খাই আহিম নেকি পিছে ঘৰত কোন কোন আছে মা নাই মই বাবা আৰু ভদ্দি তিনিটা পৰিয়াল ভণ্টি ৰহিলা মামাহঁতৰ ঘৰতে থাকে একদম সুখী পৰিয়াল মোৰো কোনো নাই মই অকলে ফাদাৰৰ একমাত্ৰ ল'ৰা একমাত্ৰ মোৰ খুৰা ছোৱালী কেকৰি মোৰ লগত থাকে তাই মোক ভাত পানী ৰান্ধি দিয়ে আৰু দাদা আৰু নমিতাৰ পিছে একে দশা ভালেই হ'ব দে নে কি নমিতা দিবনে আনি দিম পিছে দাদা সেইপিনে গলে নমিতাহঁতৰ ঘৰৰ পিনে সোমাই যাব প্ৰথম প্ৰথমটো ঘৰত যাব বেয়া লাগে লাজ লাগে বেলেগ জেগাত হলিও লগ ধৰিম নে কি হে হ'ব দিয়ক এতিয়া আহো মৰমতে কচোন পিছে ছোৱালীকেইটানো কৰ পচন্দ হৈছে নেকি তোৰ পচন্দ মানে মই মানে মনে মনে ভালেই পাই গলো নামটো নমিতা দেখাতে তো পকমিতা তেনেহলে চিঠিখনত লিখি দিবি এটা ধুনীয়া ৰোমান্টিক প্ৰেমৰ কবিতা অ মেলক তই ঠিকেই কৈছা তাই মোক ঘৰত মাতি থৈ গৈছি বেছি দূৰত ঘৰ নহয় এই জাৰবাৰী গাঁৱতে এই আমাৰ মিথুন আৰু মেলপাহঁতৰ গাঁৱতে অ হয় নেকি অ এ তই মই যাম দে ৰাতিপুৱাই পুৱাই তই আহিবি ধীৰে মই আৰু কেনেকৈ যাম মই আৰু একদম যাব নোৱাৰো নহয় ঘৰত মোক মিছেছে একদম দিনে ৰাতিয়ে গালি পাৰি থাকে কিয়নো গালি পাৰি মিছেছে তো সিত্ৰী বজাৰ পাতি একদম চা চেনি নাই নহয় সিটোৰ কাৰণে গালি পাৰি থাকে অ মেলো অ সিত্ৰী মই থাকোঁতে ইমান কিয় চিন্তা কৰ তই নেকি তোৰ মিছেছ আৰু মোৰ মিছেছ একে হা নহয় মানে মই কৈছোঁ তোৰ পৰিয়াল মোৰ পৰিয়াল একে আৰু সিত্ৰী হয় নেকি অ মই আৰু কিবা বেলেগে ভাবিছিলো তোক বজাৰ পাতি যি লাগে চব মই কৰি দিম দিবি না তই কালি হে দিবি আজি মই কি খাম তই এটা কাম কৰ এই মোৰ ঘৰত যা এক থোক ডাঙৰ পকা আঠিয়া কল আছে তাকে এতিয়া লৈ যা ৰাতি তই খাবি আজি এনেকে চল কালি নমিতাহঁতৰ ঘৰৰ পৰা আহি যি লাগে চব বজাৰ মই তোক কৰি দিম হয় নেকি পিছে মই যাব লাগিব এতিয়া যাম আৰু যাবি নেকি আঠিয়া কলটো লৈ যাম লৈ যা পিছে কথা এটা হ'ল নহয় কি কথা পইচা পাতি কিবা আছে নেকি একদম খালি হয় নেকি ফুটা কৰি এটাও নাই দোকান খুলিছোহে মাত্ৰ যাত্ৰাই হোৱা নাই নহয় হয় নেকি পিছে যাত্ৰা বহনী হোৱা নাই নাই হোৱা পিছে মই চিন্তাটো কৰোঁ নেকি যাত্ৰা বহনীৰ মানে কিনো চিন্তা ৰাতিপুৱাই যাত্ৰাটো মই কৰি দিওঁ নেকি বঢ়িয়া কথা ৰচোন কি কিনো লাগব তোক বেছি বস্তু নালাগে পইচাৰ কথা আছে তো ই এক পেকেট বিটেলিয়ান বিস্কুট বিটেলিয়া আৰু আৰু ৰোজ এক পেকেট ৰোজ এক পেকেট আৰু অলপ চুজি দিলে হ'ল চুজি আৰু আৰু নালাগে আৰু নালাগে নালাগে ৰ পিছে মই বস্তুখিনি লৈ আহোঁ হা ৰবি পইচা নহ'ব কেনেকৈ ভণী কলি তই ঠিক তেনে সিটো বুজি নাপায় কিনো মানুহ এইটো নাপাওঁতো আৰু
হিতৰি এটো বস্তু দিছনা নাই তম মই দিলং টক মই তো লছনা নাই তো লছা তার মানে মই কি লছ তো মই তোমাক বিয়া কৰাব খুজো হিতৰে তই লখন এবাৰ বিয়া হৈছা ओए चलो होबना पिसे पैसा तो न कि मानुसे पैसा तो बेसी होना है 25 टका होसी आरो बाप रे बाप इखिनि वस्तु दाम न 25 टका होलने ए बाजार दिम वस्तु बाजार दाम तोर खबर नाय निके हो निके अ पिसे होबो दे आरो पिसे मय जांग निके पैसा तो पैसा थितरी बहनि लखन होले थितरी पुसन होगा केलका बहनि कलि तय थितरी हितु बुझि ना पाय किनु मानु एतो ना पांग तो आरो হিতৰি এইটো বস্তু দিছনা নাই তম মই দিলং টক মই তো লছনা নাই তই লৈছা তার মানে মই কি লছ তো লৈছা পিছে বেচা বিক্ৰী হ'ল নে নাই হৈছে তো পিছে বেচা বিক্ৰী হৈছে যদি যাত্ৰা বহনী হৈছে দেখোন পইচাটো হে দিয়া নাই এইটো পিছে দিং দে মই যাম যাম হিতৰি এইটো কি বহনী যাত্ৰা হ'ল এনেকুৱা কষ্ট হ'লে দেখোন মোৰ দোকানখন একদম লাল বাতি জ্বলি যাব হিতৰি হিতৰি কি হ'ব একদম কথাটোৱে বেয়া হ'ল নহয় আজি কাৰ মুখ চাই মই উঠিলোঁ কবাই নৰং দে হা এনেকৈ সদায় আহিব নেকি কাষ্টমাৰ কবাই নৰং মই একদম ধ্বংস মোৰ দোকানখনে ধ্বংস হৈ যাব হিতৰি বাতি জ্বলিলে দিব বেয়া লাগিব সদায় সদায় এনেকুৱা কাষ্টমাৰ আহিব দোকানত আৰু সদায় যদি এনেকৈ আহি থাকে মোৰ লক্ষী এৰাই দিব মোক নমাই যাইছে বাৰু বেয়া কথা হোৱা নাই দেচোন তাই আকৌ বাকী কৰাৰ কাৰণে বেয়া হ'ল নেকি নাই হোৱা নাই সেইটো মৰমতে দিছোঁ সেইটো আজি দোকান বন্ধই কৰি দিওঁ নেকি নে আজিৰ পৰা দোকানে নকৰোঁ বেলেগকে বিক্ৰী কৰি দিম সেইটো বন্ধ কৰি দিওঁ ৰ সেইটো বন্ধই কৰোঁ ওই নমিতা তোর কিন্তু আজি লাভে লাভ দে তোক দেখি খাপলাং কিন্তু পাগল হয়ে গৈছে মানে মোর অনুমান সি তোর প্রেমত পড়িছে তলে তলে সাগে তৈও এইটো কি কথাবুর ক ওই বেল ভাঙিলেহে খাব পারি পছন্দ হয়েছে যদি কবি সহায় করে দিম তোর আর বেলেগ কথা নাই নেকি নাই যদি যা ঘর পালি ঐ ভালদৰে চিন্তা কৰি চাবি সোণালী খোজো বাৰে বাৰে নাহে ল'ৰাজন অৱশ্যে মোৰো পচন্দ হৈছে তামাম হেণ্ডচাম তাৰ মানে তলে তলে তইহে প্ৰেমত পৰিছা হ'ব দে কৈ দিম চিন্তা কৰিব নালাগে দে মই ভাল পালে কি হ'ব সিটো মোক ভালেই নাপায় তোকহে ভাল পায় তই এতিয়া যাবি না মই কিন্তু যাওঁ মোৰ বহুত দেৰি হৈছে যাম ৰ কালি কিন্তু ভালকৈ সাজি কাচি থাকিবি খাপলাং তোৰ ঘৰত জৰুৰ আহিব আৰু সি কি কয় কি নকয় মোক কিন্তু কবি দেই হ'ব দে কম দে এতিয়া যা অঁ যাওঁ দে বাই মই অকণমান তোমাক দেখা দেখা চিনাকি চিনাকি আপোন আপোন নিজৰ নিজৰ লাগিছে সেইকাৰণে চাই আছোঁ আকৌ ইমান মিঠা তোমাৰ নামটো যেনে মানুহ তেনে একদম পকা অমিতা মোৰ নামটো খাপলাং মই মেলকে অনা কথা আছিল নালুং দাক কেতিয়া ইমান হাৰামিহি খালি পইচা খুজি থাকে হা কালি মই এক থোক আঠিয়া কল দি পঠালোঁ তাৰ ঘৰত খালা পেটে নভৰিল তাৰ আজি আনিব খুজিলোঁ তাক খালি পইচা খুজি থাকে সেইকাৰণে মই বন্ধুকে আনলং পিছে
এওক চিনি পোৱা নাই যে অ ইয়াক চিনি পোৱা নাই ৰ ইয়াৰ নামটো হৈছে তৰণী গাত নাই একদম তৰণী হেই যে আমাৰ যে ভেনচাৰ স্কুলটো তাৰে ইচগিতাৰ গাত মানে তৰণী নাই তো সেইকাৰণে কেতিয়াবা ফুলতে কি কৰে জানা না স্কুল ঘৰৰ অফিচত তালাই মাৰ বাপাৰে একদম খুলি যায় ঘূৰি থাকে আৰু নমস্কাৰ দেই নমস্কাৰ মোৰ নাম নমিতা বৰ মিঠা নাম অবশ্যে খাপলাংকাই তোমাৰ ঘৰৰ কথা কৈ থাকে কৈছো হয় নেকি কি কৈ মোৰ কথা কি কৈ মানে তোমাৰ ঘৰখনৰ কথা তোমাৰ ঘৰৰ পৰিয়ালৰ কথা তোমাৰ ঘৰৰ পৰিয়াল তিনিটা তুমি বাবা আৰু তোমাৰ ভণ্টি ৰহিলা ৰহিলা মামাকৰ ঘৰত থাকে অ মানে আপুনি সকলো কথাই জানে ই মোৰ খাচ পাতালতো সেইকাৰণে সকলো কথা কৈছো আৰু এতিয়া কথা হ'ল তুমিতো গমেই পাইছা আমাৰ খাপলাং হ'ল অকলশৰীয়া মানুহ লগৰী এটা লাগে বৰলা সৈন্যৰ কিমান দিন থাকিব আৰু এওঁ তোমাক কিন্তু জানে প্ৰাণে ভাল পায় দেই মানে মই একো বুজা নাই ঠিকি চুকৰ আগত কিনো কথা পাতি আছা লাজ নাপাব নেকি তাই ঐ লাজত কাজ হেৰাই আৰু টোপনিত ভোজ হেৰাই কথাতে কৈছে নহয় ভাঙিলেহে বেল খাব পায় সেইকাৰণে খোলাখুলিকৈ কথাটো কৈ দিছোঁ পিছে কথাটো মিছা কোৱা নাই তোমাৰ যদি একো আপত্তি নাই মই তোমাক বিয়া কৰাব খোজোঁ সেইটো ৰে তই দেখোন এবাৰ বিয়া হৈছা কিনো কথা কৱ ৰ সেইটি মই তোৰ বিয়াখনৰ কথাহে কৈছোঁ উচা আপোনালোক কিন্তু বৰ চমনি মানুহ দক পাইছো নাই আমি এতিয়া যাওঁ নেকি পিছত এদিন আহি এওঁৰ দেউতাকৰ লগত আলোচনা কৰি বিয়াৰ বন্দবস্তটো কৰিম আৰু নহয় পিছে নমিতা এতিয়া পিছে যাওঁ ৰ কালি তুমি নদীৰ পাৰত আহিবা মানে অলপ মানে মনৰ কথা আছে ক'বাতো যাওঁ পিছে কেকৰিও অকল আছে নহয় ঘৰত চিন্তা লাগি আছে আৰু যাওঁ যাওঁ দে বাই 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 কি কব আৰু ভাল পাওঁ বুলি কব বিয়া পাতিম বুলি কব যা তু মোৰ ভয় লাগবা থৈছে ৰ নদীৰ পাৰত পাতছে কিবা সোধে কলোৱেই দেখোন মই তোক ভাল পাওঁ বুলি কব বিয়া পাতিম বুলি কব তই বিয়া হ'ম বুলি কৈ দিবি নাই নাই মই নাযাওঁ যদি কোনোবাই দেখে কি হ'ব ই মানুহক ভয় কৰি কি হ'ব ঐ যা যা লগ কৰি আহগৈ তোলৈ বাট চাই চাই চাগে আমনি লাগিছে নগ'লে যে কি দুখ পাব এটা সঁচা কথা কচোন ল'ৰাজন তোৰ ভাল লাগিছে না মোৰ ভাল লাগিলে কি হ'ব সি মোক ভালেই নাপায় সেইটো সোধা নাই নহয় মই কচোন ল'ৰাটো মোৰ লগত মিলিব না কাঠক কোঠাৰে মিলিব জোৰো জোৰ পাব জোৰ মই হ'লেতো এতিয়াই কথা দিলোঁ হয় যা যা নেক্সট টাইম মাৰবা নালাগে তয়ো যা ইতা ময়ো যাওঁ হ'ব দে হ'ব কাইলৈ কি কয় মোক কবি কম দে বল বল পথাৰখনত ইমান জেগা আছে আৰু পিঠিখনতে পালি মোৰ ভৈবা সেইটোৰে দেখাই নাপালো নহয় মই পিছে তই কোনোবাই খিচি নেকি ইয়াতে যে মনে মনে লুকাই আছা সেইটোৰে মোক কেঁকাই দিব মই কিবা চুৰ মাৰোঁ নেকি ইমান ধুনীয়া এটা ৰোমান্টিক হৈ আছিলোঁ মই চি একদম চেছ কৰি দিলে শুনেকে অ পিছে গছৰ তলত কিনো ৰোমান্টিক কৰি আছা তই সেইটোৰে এইবিলাক কথা পিছত কওঁ অ তই দেখোন মানুহটো ফেফাই ইফালে সিফালে চাই আছা কোনোবা অহা কথা আছে নেকি
না কোনবা তো খেছি ই তুই দেখুন জানায়ে মোর মিসেসর কথা তাই খেছি ম কেন খেছি তো ইগলা কথা আর পিছত কম দে আর ক পিছে তুই নমিতাকে ইয়াতে রাখি আছে কি জানি কে ধরছা তাকে জি ম হে লগ ধর কথা আছে অ তো এলি ভালে হল অ কি কম কি নকম ভাবি পনাই না হয় কিত্রী তাই দেখুন তো ভালে পায় আৰু কি কব লাগে আৰু ৰাতি হলি বিছনাত বহুত কথা ভাবো তাই কম কম বুলি ওচৰত আহিলে কিবা কবা নৰং দেখোন মই বুকুখন কিবা ঢিপিক ঠেপাক কৰি থাকে হিত্ৰী তই ভয় নকৰবি ডাইৰেক্ট কবি বুঝছ নাই বিয়া কৰাই নাম বুলি কবি মই আছো তো অঁ ইটো আহিছে নেকি হে আহিছে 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 আমি লওঁ কিনো তই যাবি নেকি অঁ তোক দেখাবলৈ তাই লাজ কৰব হয় নেকি অঁ পিছে কথাটো কিন্তু ভালকৈ পাতিবি তই পাতিম যা মই যাম দে অঁ যা সোনকালে যা অঁ মই যাম টপলাক থেংক ইউ তই কথা দিলি মই সব কৰিব পাৰিম তই কথা দিলি মই দীপৰ বিলৰ পানীও চেলেজ বিস্কুটে দি খাই শেষ কৰি দিব পাৰিম দীপৰ বিলৰ পানীয়ে তই ভৰলু নদীৰ পানী খাই শেষ কৰি দিয় মোক পাবা নৰা গজমুৰা মৰণ নহয় ভালে ভালে ইয়াৰ পৰা